ৰাণীৰ উদয়পুৰত বনৰীয়া হাতীৰ করুণ মৃত্যু, খেতি পথাৰত বিদ্যুতৰ তাৰ সংযোগ কৰাৰ ফলত নিহত হয় এটা প্ৰকাণ্ড মাইকী হাতীৰ, কাৱাছিং সংৰক্ষিত বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহিছিল চাৰিটাকৈ হাতী, তাৰে এটা হাতী বিদ্যুৎ তাঁৰত লাগি মৃত্যু হয়। ঘটনাস্থলীত ৰাণী বন বিভাগৰ দল আৰু ৰাণী আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। ইতিমধ্যে খেতিপথাৰত বিদ্যুতৰ তাঁৰ সংযোগ কৰা দুজন লোকক আটক কৰিছে আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।